কি খবর? নমস্কাৰ বন্ধুসকল, মই গীতৰাজ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে আজিকালি মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন নাযায়, সেই গতিকে আপোনালোকে মোৰ চেনেলটো এবাৰ আনচাবস্ক্ৰাইব কৰি পুনৰ ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে আপোনালোকৰ তাত হয়তো মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আটাইতকৈ সোনকালে যাব। লগতে আপোনালোকে মোৰ ভিডিঅ'সমূহ অলপ শ্বেয়াৰো কৰি দিব। আগবাঢ়িছোঁ আজিৰ নিউজসমূহৰ মাজলৈ। আৰু প্ৰথম নিউজটো বহুতেই বেছি ইণ্টাৰেষ্টিং ইউটিউবাৰসকলৰ বাবে। আপোনালোকে হয়তো জানে যে ইউটিউবত লাইক ডিছলাইক বুলি দুটা থাকে। আপোনালোকে হয়তো জানে লাইক কিমানে কৰিছে, ডিছলাইক কিমান কৰিছে গম পায়। কিন্তু হয়তো এতিয়াৰে পৰা ইউটিউবে এটা নতুন আপডেট আনিবলৈ যায় আছে নিজৰ এপত। আৰু সেই আপডেটটোৰ মতে ইউটিউবত এতিয়াৰে পৰা আপোনালোকে ডিছলাইক কিমান জনে কৰিছে চাব নোৱাৰে। এতিয়া যদি মই নিজৰে উদাহৰণ লওঁ, তেতিয়াহ'লে মই যেতিয়াই ভিডিঅ'টো আপলোড কৰোঁ তেতিয়াই কিছুমান মানুহে নোচোৱাকৈয়ে মোৰ ভিডিঅ'টো ডিছলাইক কৰে। আৰু মই প্ৰীতি চিয়ৰ যে সেইসমূহ মানুহে এই আপডেটটোক লৈ একেবাৰে সুখী নহয়, কিয়নো তেখেতসকলে যিসমূহ ক্ৰিয়েটৰে কষ্ট কৰি বৰ্তমান সময়ত ইউটিউবত গ্ৰ' কৰিবলৈ চেষ্টা কৰি আছে, যিসকল ক্ৰিয়েটৰে ইউটিউবত কষ্ট কৰি ভিডিঅ' বনাই আছে, সেইসকল ক্ৰিয়েটৰক ডিমটিভেট কৰাত এক্সপাৰ্ট। কিন্তু ইউটিউবেও হয়তো এইসমূহ চালি জাৰি চাইহে এই সিদ্ধান্তটো লৈছে, ডিমটিভেট কৰিবলৈ চেষ্টা কৰি থাকে। আৰু মই ভাবোঁ সেইসকল মানুহৰ বাবে এইটো এটা যোগ্য প্ৰত্যুত্তৰ ইউটিউবৰ ফালৰ পৰা। আৰু ইউটিউবে হয়তো এতিয়াৰ পৰাই ডিছলাইক ৰেচিঅ'টো হাইড কৰি দিব পাৰে, কিয়নো গুৱাহাটী প্লাছৰ নিচিনা কিছুমান পেজেও ইয়াক লৈ বাতৰি দিছে। লগতে আজিৰ পৰা কেইদিনমান আগতে ইউটিউবৰ যিটো অফিচিয়েল টুইটাৰ হেণ্ডেল আছিল, সেই টুইটাৰ হেণ্ডেলটো এনেকুৱা ধৰণৰ এটা বাতৰিয়ে প্ৰকাশ পাইছিল। চ' ইউটিউবে লোৱা বাৰু এই সিদ্ধান্তটোত আপোনাৰ মন্তব্য কি নিশ্চয়কৈ কমেণ্টত জনাব। আগবাঢ়িছোঁ নেক্সট নিউজটোলৈ। এতিয়া মই কথা পাতিবলৈ যাই আছোঁ বিকাশ ছেত্ৰীৰ বিষয়ে। চ' ৰিচেণ্টলি আপোনালোকে হয়তো জানে যিসকলে বিকাশ ছেত্ৰীক ফ'ল' কৰি আছে, তেওঁ বৰ্তমান সময়ত ছিকিমলৈ ৰাইড কৰিব যায় আছে। কিন্তু ছিকিমলৈ যাই থাকোঁতে তেখেতৰ যিখন ড্ৰোন আছিল সেইখন পুলিচে ৰাখি থৈছিল। আহক ইয়াৰ বিষয়ে বিকাশ ছেত্ৰীয়েনো কি ক'লে আমি চাই লওঁ। বেয়া ঘটনা এটা হৈ গ'ল, চাওক গোপুৰ খুলিলোঁ, ড্ৰোনটো এইফালে লৈ ল'ল, বাকী সব কাহানি আপোনাৰ হোটেল ৰুমত গৈ কিনে কৈ আছে, ইয়াতে বেছি ভিডিঅ' নকৰোঁ, সব ঘটনা হৈ গ'ল, টেনশ্যন হৈ গ'ল, বহুত দুখ লাগি গ'ল, উপায় নাই, এতিয়া ইয়াৰ পৰা ফটাফট ওলাওঁ হোটেলত। দেখাইছিলোঁ ফুটেজটো, তাতে মানে গোপ্ৰ লগোৱা আছিল, গোপ্ৰ লগাওঁতে তেওঁলোকে ক'লে যে গোপ্ৰটো আজিকালি মানে নতুন নিয়ম ওলাইছে, এইফালে চাইনা বৰ্ডাৰ আপোনালোকে জানে, সেইটো কাৰণে বহুত নিয়ম ওলাইছে, মানে গোপ্ৰটো আনিব পাৰি কিন্তু কিছুমান ঠাইত মানে এলাও একদম নাই, সেইকাৰণে মানে তাহাঁতে কয় গোপ্ৰ খুলি পেলাই যাওঁ, মানে আৰ্মি এৰিয়াবিলাক আছে, কিছুমান ৰেষ্ট্ৰিক্টেড এৰিয়া আছে, তাতে আপুনি এইবিলাক ভিডিঅ' চিডিঅ' কৰিব নোৱাৰে। তো আমি ক'লোঁ যে আমি এনেকুৱা আৰ্মি এৰিয়া বা এনেকুৱা ক'তো নবনাওঁ, খালি আমি বৰফৰ মাজত গৈ অকণমান ভিডিঅ' বনাম, সেইখিনিয়ে বুলি কৈ কিনে কোৱাৰ পিছত আমাক গোপুৰ আনিব দিলে। তাৰ লগতে তেওঁলোকে ক'লে যে ড্ৰোন চোন আছে নেকি, আমি ক'ব পাৰিলোঁ হয় যে ড্ৰোন নাই, আমি মনে মনে লৈ পাৰিলোঁ, এনেই মই ড্ৰোন চোন আপোনালোকক দেখুৱাই নাই, মই ড্ৰোন উৰুৱাই নাই পেলাই আহাৰ পাহাৰত, এনেই আজিকালি ড্ৰোনৰ আকৌ ভয় লাগে, বৰফতে বহুত দি থাকে। তাৰপিছত তেওঁলোকক আমি ক'লোঁ যে ড্ৰোন আছে কিন্তু আমি নুৰাওঁ। চ' তাহাঁতে ক'লে যে পুলিচকেইটা বহুত বেছি ভাল আছিল, গোটেই আমি ভালকৈ ক'লে যদি সেইফালে যদি গুৰুগুম্বা লেকৰ ফালে এইফালে চাইনা বৰ্ডাৰৰ ফালে যদি বাইচেন্স চেকিনত যদি ড্ৰোন পায়, উৰাওঁ উৰাওঁ পিছৰ কথা, বাইচেন্স যদি চেকিনত ড্ৰোনটো পায় তেনেহ'লে তাহাঁতে ৰাখি দিব, চিজ কৰি দিব। হয়তো আপোনালোকে বিকাশ ছেত্ৰীৰ কথাখিনি শুনিলে, আৰু সম্পূৰ্ণ ভিডিঅ'টোৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে নিশ্চয়কৈ চাই ল'ব পাৰিব। এতিয়া মই কথা পাতিবলৈ যাই আছোঁ UK 07 ৰাইডাৰৰ বিষয়ে। UK 07 ৰাইডাৰৰ ৰিচেণ্ট ভিডিঅ'ত আমি দেখিবলৈ পাইছোঁ বিকাশ ছেত্ৰীক, আৰু বিকাশ ছেত্ৰীয়ে অসমীয়াতে কিছু কথা কৈছে। আপোনালোকে যদি চাব বিচাৰে তেতিয়াহ'লে এইটো ক্লিপ চাওক। रहा था वो आसाम राइड थी एंड आसाम राइड की प्रिपरेशन बहुत टाइम से चल रही थी, बट बीच में ना चीजें इधर उधर हो रही थी तो मैं वो राइड नहीं कर पाया था। एंड मैं आपको ऑलरेडी पहले से बता रहा था, विकास है आसाम से, ऑलरेडी बहुत सारे लोग जानते हैं, आई लव फूड एंड ट्रैवल से उनका चैनल है। हेलो ब्रोसेना, ब्रोसेना को मेरी तरफ से नमस्कार, मैं हूँ विकास, गुवाहाटी आसाम से अनुराग भाई को हाय, और हमारे अहमर जी को सहायक सकलों के नमस्कार जनालू, और अनुराग भाई के लिए हम लोग वेटिंग कर रहे हैं आसाम में, आप आइए, हमारे मूल तरफ जिमान है मैं चेस्ट কৰিম গোটেই অসমখন অনুৰাগ ভাইক দেখাবলৈ, ৰেডি ফৰ অনুৰাগ ভাই, ৱেইটিং ফৰ অনুৰাগ ভাই, জয় আই অসম। বাট মই বহুত জ্যাদা বিজি হৈ ৰখা তো ইস ৱজহ সে আই কুডেন্ট কম টু আসাম রাইড, বাট নাও হেভ ডিসাইডেড কি আজ হম লোগ ZXNR মে মডিফিকেশনস করা লেঙ্গে, এন্ড ইস মডিফিকেশন মে অপ্রক্সিমেটলি এক দো দিন লাগনে ওয়ালে, উসকে বাদ মে ইয়াহ সে নিকল জাউঙ্গা, মে দিওয়ালি কা ওয়েট কর রাহা থা, মেনে সোচা মে দিওয়ালি ঘর পে মানা লেতা হুঁ, এন্ড আই এম গোনা টেল ইউ গাইস আসাম কি জো সিরিজ হোনে ওয়ালি হ্যায় না ও বহুত ভয়ঙ্কর হোনে ওয়ালি হ্যায়, এন্ড মে আপকো এক চিজ বাতাতা হুঁ, আই এম মেকিং আ মুভি অলসো, ये सरप्राइज आप लोगों के लिए, बट ये बहुत बड़ा प्रोजेक्ट होने वाला है आसाम राइड। এতিয়া মই কথা পাতিবলৈ যাই আছোঁ কেৰলিন ব্লগছৰ বিষয়ে। চ' ৰিচেণ্টলি কেৰলিন ব্লগছে লাভ কৰিছে 100K ছাবস্ক্ৰাইবাৰ্ছ হোৱাৰ বাবে চিলভাৰ প্লে বাটন, চ' মেনি মেনি কংগ্ৰেচুলেশ্যনছ টু হাৰ। আৰু ইয়াৰ বিষয়ে তেখেতে নিজৰ ইউটিউব চেনেলত এটা ভিডিঅ' আপলোড কৰিছে, আপোনালোকে যদি এতিয়ালৈকে তেখেতৰ সেই ভিডিঅ'টো চোৱা নাই লিংক মই ডেছক্ৰিপশ্যনত দি দিম, নিশ্চয়কৈ চাই ল'ব পাৰে। চ' এইটোৱে আছিল আজিৰ এটা সৰু ভিডিঅ'। লগতে আপোনালোকে যদি মোক কিবা নিউজ দিব বিচাৰে তেতিয়াহ'লে এইটো হৈছে মোৰ ইনষ্টাগ্ৰাম হেণ্ডেল, ইয়াতে আপোনালোকে মোক নিশ্চয়কৈ ফ'ল' কৰি ল'ব পাৰে, লগতে যদি কিবা নিউজ থাকে দিব পাৰে। আৰু আপোনালোকৰ নিউজটো যদি ইণ্টাৰেষ্টিং হয় তেতিয়াহ'লে মই আপোনাক ভিডিঅ'ত ক্ৰেডিটো দিম। চ' আজিলৈ লৈছোঁ বিদায়, জয় অসম, নমস্কাৰ।